Hello everyone. কেনেকুৱা চলিছে পঢ়া শুনা পুৰা বঢ়িয়া চলিছে না পঢ়া শুনা ঠিক আছে we were discussing motion in a straight line and today we have to discuss a new topic and the name of the topic is motion under gravity তো motion under gravity কি হয় তাত motion under gravity পঢ়িব যোৱাৰ আগতে gravity নো কি হয় তোমালোকে জানা নহয় হয় নে যে due to gravity all the objects are attracted towards the center of the earth হয় না গ্ৰেভিটিৰ কাৰণে সববিলাক বস্তুৱে কি হৈ থাকে towards the center এটা আকৰ্ষণ বলেদি টান খাই থাকে বুলি আমি ক'ব পাৰো না তো এটা মোশন আন্ডাৰ গ্ৰেভিটি মানে কি ইয়াত আমি কাৰ বিষয়ে ডিসকাস কৰিম ইয়াত আমি হেবিলাক মোশনৰ বিষয়ে ডিসকাস কৰিম যেটো মোশন নেকি গ্ৰেভিটিৰ কাৰণে হ'ব ঠিক আছে তো এই টপিকটো ভালদৰে বুজিবৰ কাৰণে প্ৰথমতে আমি জানি ল'ব লাগিব ফ্ৰী ফল কাক কয় ঠিক আছে সো ফাৰ্স্ট অফ অল উই নিড টু নো হোৱাট ইজ কল্ড ফ্ৰী ফল ঠিক আছে তো ফ্ৰী ফল কাক কয় হেতু চাই লৈছো তো ফ্ৰী ফলত মই লিখিছো যে the motion of a body in the downward direction under the influence of gravity only is called free fall কি বুলি কলে বুজিলা তেনেহলে কি হ'ব the motion of a body in the downward direction under the influence of gravity only অকল গ্ৰেভিটিৰ কাৰণে যদি এটা বস্তু তললৈ যদি ফল কৰে তেনেহলে তাক আমি ফ্ৰী ফল বুলি কম এতিয়া এটো মই ৰিলিজ কৰিলি তললৈ গল কোনে কিহৰ কাৰণে গল কোনবা বেলেগ কোনবাই টানি আছে নি এট এক্সটাৰ্নাল ফোর্স অকল কোনে টানি আছে ডিউ টু গ্ৰেভিটি তো গ্ৰেভিটিৰ কাৰণে তললৈ পৰিছে তো এনেকে অনলি বিকজ অফ গ্ৰেভিটি যদি এটা বস্তু ডাউনৱাৰ্ড ডাইৰেকশনত ফল কৰে তাক আমি ফ্ৰী ফল বুলি কম ঠিক আছে কিন্তু ইয়াত কন্ডিশন কেটামান আছে মই কন্ডিশন কিটালৈ যাম বাৰু এতিয়া তোমালোকে এটো এক্সাম্পল চাই লোৱাছোন if I release this then it will go in the downward direction and here the velocity of the object will increase gradually কি হ'ব gradually the velocity of the object will increase while it is moving in the downward direction যেতিয়া ই তললৈ আমি যেতিয়া ৰিলিজ কৰিলো তললৈ যাওঁতে কি হ'ব এয়াৰ ভেলোসিটিটো কিন্তু লাহে লাহে ইনক্ৰিজ হৈ গৈছে now if I throw this in the upward direction then its velocity will gradually decrease যদি আমি ওপৰলৈ থ্ৰো কৰি দিও তাৰ কি হ'ব ভেলোসিটিটো লাহে লাহে কমি যাব একদম এক্সট্ৰিম পজিশনত গৈ পিনে আৰু ভেলোসিটিটো 0 হৈ যাব ভেলোসিটি 0 হোৱাৰ পিছত হি আকৌ তললৈ পৰিবলৈ তল মানে ডাউনৱাৰ্ড ডাইৰেকশন হি আহিবলৈ ষ্টাৰ্ট কৰিব তেনেহলে আমি মই দুটা এক্সাম্পল দিলে এটা হি তললৈ মুভ কৰিছে আৰু এটা হি ওপৰলৈ মুভ কৰিছে এটা দে ডাউনৱাৰ্ড ডাইৰেকশন আৰু আপৱাৰ্ড ডাইৰেকশন এই দুইটা ডাইৰেকশনত যাওঁতে তাৰ ভেলোসিটিটো চেঞ্জ হৈছে হয় না ভেলোসিটি চেঞ্জ হৈছে তললৈ গলে ভেলোসিটি ইনক্ৰিজ হৈছে ওপৰলৈ গলে ভেলোসিটিটো ডিক্ৰিজ হৈছে তো ৰেট অফ চেঞ্জ অফ ভেলোসিটি ইজ কল্ড এসিলাৰেশন তেনেহলে both the cases কি হৈছে এসিলাৰেশন হৈছে ডাউনৱাৰ্ড ডাইৰেকশনত যাওঁতে এসিলাৰেশন হৈছে আপৱাৰ্ড ডাইৰেকশনত যাওঁতে এসিলাৰেশন হৈছে এটা ডাউনৱাৰ্ড ডাইৰেকশনত যাওঁতে ভেলোসিটিটো ইনক্ৰিজ হৈছে তো তাক আমি কম পজিটিভ এসিলাৰেশন আৰু হি যেতিয়া আপৱাৰ্ড ডাইৰেকশনত গৈছে তাৰ ভেলোসিটিটো ডিক্ৰিজ হৈছে তাক আমি কম নেগেটিভ এসিলাৰেশন ঠিক আছে আৰু এতিয়া ইয়াত আমি যেটো এসিলাৰেশন দিয়া ডাউনৱাৰ্ড ডাইৰেকশনত যাওঁতে যেটো এসিলাৰেশন আমি পালো that acceleration is called acceleration due to gravity ঠিক আছে বুজি পালা তো বস্তুটো এনেকে ফল কৰোতে কি হৈছে এসিলাৰেট হৈছে ন তাৰ ভেলোসিটিটো চেঞ্জ হৈছে কাৰ কাৰণে চেঞ্জ হৈছে বিকজ অফ গ্ৰেভিটি সো দ্য এসিলাৰেশন অফ দ্য অবজেক্ট ইজ কল্ড এসিলাৰেশন ডিউ টু গ্ৰেভিটি কি বুলি কলো এসিলাৰেশন ডিউ টু গ্ৰেভিটি এসিলাৰেশন ডিউ টু গ্ৰেভিটি and it is denoted by g and its value is 9.8 meter per second square আৰু আমাৰ acceleration due to gravity to কিহে ৰিপ্ৰেজেন্ট কৰে g এ দি ৰিপ্ৰেজেন্ট কৰে আৰু near the surface of the earth আমি g ৰ ভ্যালু to 9.8 meter per second square বুলি লওঁ সাবাদে আমি ফ্ৰী ফলৰ কাৰণে ফ্ৰী ফলৰ আমি ইয়াত আমি ডিসকাস কৰোতে ফ্ৰী ফল ডিসকাস কৰোতে আমি কি কৰিম ধৰি লটো আৰ্থ সাৰফেস আৰু ইয়াৰ পৰা বডিটো কিবা এটা অবজেক্ট আমি ৰিলিজ কৰিছো এটা এই যেটো অবজেক্টটো যে ৰিলিজ কৰিম এটো অবজেক্টটো আমি নিয়াৰ দা সাৰফেস অফ দা আৰ্থ আছে বুলি কনসিডাৰ কৰিম ঠিক আছে আৰু নিয়াৰ দা সাৰফেস অফ দা আৰ্থ the value of g is 9.8 meter per second square এটো আমি এই ওচৰত আছে বুলি কিয় কনসিডাৰ কৰিলো কাৰণ চো আমি g ৰ ভ্যালুটো কনস্ট্যান্ট বুলি লৈছো আমি ইয়াত কিন্তু একচুয়ালি গ্ৰেভিটিটো কনস্ট্যান্ট হয় না সো ওপৰলৈ যিমানে যাবা তোমালোকে আৰ্থ সাৰফেসৰ পৰা ওপৰলৈ যদি যোৱা গ্ৰেভিটিটো ডিক্ৰিজ হয় আৰু আৰ্থ সাৰফেসৰ পৰা তললৈ গলে গ্ৰেভিটি ভ্যালুটো ডিক্ৰিজ হয় তো গ্ৰেভিটি ইজ ম্যাক্সিমাম এট দ্য সাৰফেস অফ দ্য আৰ্থ এটো কথা মন ৰাখিবা ইফ ইউ মুভ ইন দ্য আপৱাৰ্ড ডাইৰেকশন দ্য গ্ৰেজুৱেলি দ্য গ্ৰেভিটি will decrease and if you move in the downward direction then also the gravity will decrease the value of gravity will maximum at the surface of the earth surface othe gravity value to maximum hoy mon rakhiba
কিন্তু আমি ইয়াত এই গ্ৰেভিটিৰ ভ্যালুটো কনস্ট্যান্ট বুলি লম এক্সেলাৰেশন ডিউ টু গ্ৰেভিটিৰ ভ্যালুটো আমি কনস্ট্যান্ট বুলি লম কেতিয়া লম কিয় লব পাৰিম আমি কাৰণ আমি ইয়াত কনসিডাৰ কৰিম যে অবজেক্টটো নিয়াৰ দা সাৰফেস অফ দা আৰ্থ ফল কৰিছে মানে এই স্মল হাইটৰ পৰা বস্তুবিলাক ফল কৰিব ঠিক আছে তো স্মল হাইটৰ পৰা ফল কৰিলে আমি জি ৰ ভ্যালুটো 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ বুলি লব পাৰো হল আৰু এতিয়া ইয়াত আমি দেখিলো যে জি ৰ ভ্যালুটো কনস্ট্যান্ট লৈছো আৰু জি টো কি হয় এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি এতিয়া মানে এই জি ৰ ভ্যালুটো যদি কনস্ট্যান্ট লৈছো তেনেহলে দা অবজেক্ট ইজ মুভিং উইথ ইউনিফৰ্ম এক্সেলাৰেশন বুলি ক'ব পাৰো ইউনিফৰ্ম এক্সেলাৰেশন মানে কি কনস্ট্যান্ট এক্সেলাৰেশন যদি জি ৰ ভ্যালুটো কনস্ট্যান্ট আছে তেনেহলে এই আন্ডাৰ ফ্ৰী ফল জি বস্তুটোৱে যেটো অবজেক্টে মুভ কৰিছে হে অবজেক্টৰ মোশনটোক আমি ইউনিফৰ্মলি এক্সেলাৰেটেড বুলি ক'ব পাৰো বুজি পাইছা না কথাটো কেলে ইউনিফৰ্মলি এক্সেলাৰেটেড বা কনস্ট্যান্ট এক্সেলাৰেটেড বুলি ক'ব পাৰো কাৰণ জি ৰ ভ্যালুটো আমি কনস্ট্যান্ট লৈছো না 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ ঠিক আছে বুজিছা এতিয়া চোৱা ইউনিফৰ্মলি এক্সেলাৰেটেড মোশনৰ কাৰণে আমি কেটামান ইকুৱেচন পাইছিলো নহয় ইউনিফৰ্মলি এক্সেলাৰেটেড মোশনৰ কাৰণে আমি কি ইকুৱেচন পাইছিলো ফাৰ্স্টটো পাইছিলো v = u + at লাষ্ট ক্লাস আমি ডিৰাইভ কৰিছিলো সেকেন্ড ইকুৱেচন আছিল s = ut + half at square and third to পাইছিলো v = u² + twice s আৰু এই ইকুৱেচন কিটা কিহৰ কাৰণে ভ্যালিড হয় these equation are valid for uniformly accelerated motion ঠিক আছে এতিয়া এর আমি ফ্রি ফলত কি পালো এই যেটো ফ্রি ফলত আমি যেটো মোশন কনসিডার কৰিছো হে মোশনটো হৈছে ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন কাৰণ তাৰ জি ৰ ভ্যালুটো আমি এট কনস্ট্যান্ট বুলি লৈছো তো ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন যদি এটো হয় তেনেহলে দিস ইকুৱেচন উইল অলসো ভ্যালিড ইন দিস কেস মানে ফ্রি ফলৰ কাৰণে যেটো মোশন পাম হে মোশনটো এই ইকুৱেচন কিটা ভ্যালিড হ'ব ঠিক আছে আৰু তেতিয়া কিন্তু আমি এই ইকুৱেচন কিটাক এটা সৰু মডিফিকেশন কৰি লম আৰু মডিফিকেশনটো কি কৰিম চোৱা ফাৰ্স্ট ইকুৱেচনটো আমি পাই যাম v = u + gt ইয়াত a টো কি আছিল এক্সেলাৰেশন আছিল কিন্তু আমি ইয়াত কোনটো এক্সেলাৰেশন কনসিডাৰ কৰিম ইয়াত আমি কনসিডাৰ কৰিম এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি সো a শুড বি ৰিপ্লেসড বাই g ঠিক আছে তো a ৰ ঠাইত g লিখি দিলে হৈ যাব আৰু সেকেন্ড ইকুৱেচনটো পাম s = ut plus half of gt square और third equation to palm v square equals to u square plus 2gh ইয়াত চোৱা s ৰ ঠাইত h লিখিলো s তো আছিল ইয়াত ডিসটেন্স আৰু ইয়াত ডিসটেন্স তো ইয়াত কি হ'ব হাইটে ৰিপ্ৰেজেন্ট কৰিব ডিসটেন্স আমি ইয়াত কাৰণ ফ্ৰীলি ফলিং হলে কি হ'ব বস্তুটো ওপৰৰ পৰা তললৈ পৰিব ন তো ইয়াত ডিসটেন্স তো কোনে ৰিপ্ৰেজেন্ট কৰিব হাইটে ৰিপ্ৰেজেন্ট কৰিব তো হেতু কাৰণে s ৰ ঠাইত আমি h লিখিলো বাকি a ৰ ঠাইত আমি g ৰিপ্লেস কৰি দিলো বুজি পোৱা হৈছে তেনেহলে মোশন আন্ডাৰ গ্ৰেভিটিত আমি এই তিনটা ইকুৱেচন আমি পাম এই তিনটা ইকুৱেচন কে কোৰ পৰা আহিলে এই তিনটাৰ পৰা আহিলে এই তিনটাত আমি কি কৰিলো a ৰ ঠাইত অকল g লিখি দিলো a ৰ ঠাইত কিয় g লিখিলো কাৰণ এটো এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি আত আমি কনসিডাৰ কৰিব লাগিব কাৰণ এট অবজেক্ট ইজ মুভিং অনলি বিকজ অফ গ্ৰেভিটি ঠিক আছে বুজি পোৱা হৈছে চাগে তেনেহলে তো আমি ইয়াত কি গম পালো যে ফ্ৰী ফল কাক কয় গম পালো আৰু মোশন আন্ডাৰ গ্ৰেভিটিত কি ইকুৱেচন আমি ইউজ কৰিব লাগিব হেতু গম পালো এতিয়া আমাক নিউমেৰিকেলত এই তিনটা ইকুৱেচন কিন্তু বৰকে ইউজ হৈ থাকিব ঠিক আছে তো নিউমেৰিকেলৰ কাৰণে আৰু কেটামান মই কথা কৈ থৈ দিও এতিয়া চাবা মই অলৰেডি কৈছিলো যে যদি এটা অবজেক্ট ডাউনৱাৰ্ড ডাইৰেকশনত যায় যদি এনেকে আমি এৰি দিও হি যদি ডাউনৱাৰ্ড ডাইৰেকশনত যায় তাৰ ভেলোসিটিটো ইনক্ৰিজ হয় না ভেলোসিটিটো পজিটিভ এক্সেলাৰেশন বুলি কৈছিলো আৰু এনেকৈ ডাউনৱাৰ্ড ডাইৰেকশনত গলে এই এক্সেলাৰেশনৰ ভ্যালুটো আমি পজিটিভ বুলি লম +g বুলি লম means 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ লম আগফালে আমি প্লাস পজিটিভ বুলি কনসিডাৰ কৰিম আৰু এটা বস্তু যদি অবজেক্ট যদি আমি ওপৰলৈ থ্ৰো কৰো তাত ওপৰলৈ গলে ইয়াত যেটো আমি জি ৰ ভ্যালু পাম হেতু আমি নেগেটিভ বুলি লম মানে ইন কেস অফ নেগেটিভ এক্সেলাৰেশন means the velocity is decreasing যদি ভেলোসিটিটো ডিক্ৰিজ হৈ গৈ থাকে যদি নেগেটিভ এক্সেলাৰেশন হয় তাত আমি জি ৰ ভ্যালুটো নেগেটিভ লম এই কথাটো তোমালোকে মনত ৰাখিবা ঠিক আছে ডাউনৱাৰ্ড ডাইৰেকশনৰ কাৰণে জি ৰ ভ্যালুটো পজিটিভ লম আৰু আপৱাৰ্ড ডাইৰেকশনৰ কাৰণে জি ৰ ভ্যালুটো নেগেটিভ লম হল ওকে তাৰ পিছত আৰু এটা কথা মনত ৰাখিবা যে at the extreme position at কি হ'ব v equals to সদায় 0 হ'ব মানে ভেলোসিটিৰ ভ্যালুটো 0 হৈ যাব এক্সট্ৰিম পজিশনত 0 যদি নহয় তেনেহলে এটো ওপৰলৈ গৈ থাকিব দেখোন হয় না তো একদম এক্সট্ৰিম পজিশন পোৱাৰ পিছত তাৰ ভেলোসিটিটো 0 হৈ যাব তাৰ পিছত হি ডাউনৱাৰ্ড ডাইৰেকশনত মুভ কৰিব তো এটো মানে at the extreme position v will be equal to 0 ঠিক আছে
আৰু ইয়াত ইনিশিয়েল এটো কম ফাইনাল ভেলোসিটি তো ফাইনাল ভেলোসিটি 0 হৈ গল আৰু ইনিশিয়েল ভেলোসিটি ইয়াত ইনিশিয়েল ভেলোসিটি u cannot be equal to 0 ইনিশিয়েল ভেলোসিটি তো কেতিয়াও 0 হ'ব নোৱাৰে কিয় 0 হ'ব নোৱাৰে আৰু ইনিশিয়েল ভেলোসিটি তো 0 হলে ওপৰলৈ যাব কেনেকে যদি ইনিশিয়েল ভেলোসিটি যদি তাক নিদু তেলে ওপৰলৈ মুভ কৰিব কেনেকে তো আপওয়ার্ড ডাইরেকশনত কিবা এটা বস্তু মুভ কৰিবলৈ তাক আমি এটা ইনিশিয়েল ভেলোসিটি দিব লাগিব সো u cannot be equal to 0 ইনিশিয়েল ভেলোসিটি cannot be equal to 0 ঠিক আছে হল তাৰ পিছত এটা ডাউনৱার্ড ডাইরেকশনত যদি সোয়া ইন কেস অফ ডাউনৱার্ড ডাইরেকশনত ইনিশিয়েল ভেলোসিটি টু ইকুয়াল টু 0 হ'ব পাৰে ইনিশিয়েল ভেলোসিটি 0 হ'ব ইয়াক সোয়া ইয়াক এতিয়া আমি ইনিশিয়েল ভেলোসিটি দিব দৰকাৰ নাই মানে আমি এনেকৈ ইফালে ভেলোসিটি নিদিলে হ'ব জাস্ট ৰিলিজ কৰি দিলে হ'ল এৰি দিলাতে হি তললৈ গুচি গলগৈ তো ইনিশিয়েলি তাক একো আমি তাত ভেলোসিটি দিব লগা হোৱা নাই তো u ইকুয়ালস টু 0 হ'ব পাৰে কিন্তু ফাইনাল ভেলোসিটি এট ক্যান নট বি ইকুয়াল টু 0 এট ফাইনাল ভেলোসিটি মানে কোনটো ভেলোসিটি কথা কৈছো যে অবজেক্টটোৱে আৰ্থ সাৰফেসত জাস্ট টাচ কৰাৰ আগে আগে যেটো ভেলোসিটি হ'ব জাস্ট ভেলোসিটি কোনটো ভেলোসিটি বুলি কলো যে আৰ্থ সাৰফেসখন টাচ কৰাৰ আগে আগে যেটো ভেলোসিটি হ'ব তাক আমি ফাইনাল ভেলোসিটি বুলি লৈছো আৰু এই ফাইনাল ভেলোসিটি ক্যান নট বি ইকুয়াল টু 0 ঠিক আছে এই কিটা কথা নিউমেৰিকেলত এই কিটা কথা কিন্তু বৰ ইম্পৰ্টেন্ট হ'ব যে জি ৰ ভ্যালুটো কেতিয়া পজিটিভ লম আৰু কেতিয়া নেগেটিভ লম আৰু মানে ইনিশিয়েল ভেলোসিটি কেতিয়া 0 হয় কেতিয়া 0 নহয় ফাইনাল ভেলোসিটি কেতিয়া 0 হয় কেতিয়া 0 নহয় এইখিনি কথা পুৰা ভালদৰে মনত ৰাখিবা ঠিক আছে নিউমেৰিকেলত কাম দিব এতিয়া আমি এটা নিউমেৰিকেল কৰিম তো নিউমেৰিকেল কৰিলে ভালদৰে বুজি পাবা কথাটো ঠিক আছে ওকে এতিয়া আমি নিউমেৰিকেলটো চাম এতিয়া এই নিউমেৰিকেলটো চোৱা at কি কৈছে সোয়া a ball thrown vertically upwards with a speed of 19.6 meter per second from the top of a tower returns to the earth in 6 seconds find the height of the tower কৈছে কি যে এটা টাৱাৰ এটা আছিল তারপর টাৱাৰটোত কি হল যে a ball thrown vertically upwards with a speed of 19.6 meter per second এই টাৱাৰটোৰ পৰা এটা বল এটা ওপৰলৈ থ্ৰো কৰিলে কিমান ইনিশিয়াল ভেলোসিটি দিবিনে 19.6 মিটাৰ পাৰ সেকেন্ড তো 19.6 মিটাৰ পাৰ সেকেন্ড ইনিশিয়াল ভেলোসিটি এটা বলটা ওপৰলৈ থ্ৰো কৰিলে তাৰপৰ হল কি যে ৰিটাৰ্নস টু দা আৰ্থ ইন 6 সেকেন্ড আৰু বলটো আৰ্থ সাৰফেসলৈ ৰিটাৰ্ন কৰিলে কিমান টোটাল টাইম ললে 6 সেকেন্ড ললে তো আৰ্থ সাৰফেসলৈ আহিবলৈ 6 সেকেন্ড টাইম ললে আৰু এটা কৈছে কি ফাইন্ড দা হাইট অফ দা টাৱাৰ উই হ্যাভ টু ফাইন্ড আউট দা হাইট অফ দা টাৱাৰ কেনেকৈ উলিয়াব এতিয়া তো আমাক কি দিয়া আছে লিখি লওঁচোন given u equals to 19.6 meter per second আৰু t ইকুৱেল দিয়া আছে 6 সেকেন্ড টাইমটো দিয়া আছে 6 সেকেন্ড আৰু g equals to আমি কিমান লম 9.8 লম কিন্তু প্লাস লম নে মাইনাস লম here the initial velocity is in the upward direction so g should be taken as negative g equals to lom minus 9.8 meter per second square মই কৈছিলো না আপওয়ার্ড ডাইরেকশনত জি ৰ ভ্যালু পজিটিভ আৰু নেগেটিভ আৰু ডাউনৱার্ড ডাইরেকশনত পজিটিভ তো ইয়াত আমি নেগেটিভ ললো ওকে এতিয়া আমি কোনটো ফৰ্মুলা ইউজ কৰিব লাগিব সো ইয়াত আমি হাইট উলিয়াব লাগে একচুয়ালি ইয়াত হাইটটো একচুয়ালি হয় কি হাইটটো ইয়াত চোৱাচোন দিস ইজ দ্য ইনিশিয়াল পজিশন অফ দ্য অবজেক্ট এন্ড দিস ওয়ান ইজ দ্য ফাইনাল পজিশন মানে এতিয়া আমি এটো হাইট উলিয়াব লাগে মানে ইনিশিয়াল পজিশন এই ইনিশিয়াল পজিশন আৰু ফাইনাল পজিশনৰ মাজৰ ডিসটেন্সটো উলিয়াব লাগে দ্যাট মিন্স উই হ্যাভ টু ফাইন্ড আউট দ্য ডিসপ্লেসমেন্ট হাইট মানে কি উলিয়াব লাগে আমি ডিসপ্লেসমেন্ট উলিয়াব লাগে আমি ডিসপ্লেসমেন্টটো পাই গলে এই পজিশনটো ইয়াত থকা মানে ইয়াত থকা একেটাই কথা মানে এয়াৰ পৰা এয়ালৈকে আমি ডিসটেন্সটো উলিয়ালে হাইটটো পাই যাম না ঠিক আছে বুজিছা তো তেনেহলে আমি উলিয়াব লাগে কি একচুয়ালি উলিয়াব লাগে ডিসপ্লেসমেন্ট তেনেহলে আমি কোনটো ফৰ্মুলা ইউজ কৰিম উই হ্যাভ আমি কোনটো ফৰ্মুলা ইউজ কৰিম যে আমাৰ কোনটো ফৰ্মুলা আছিল s equals to ut plus half of gt square এটো ফৰ্মুলা ইউজ কৰিব লাগিব তো s ৰ ঠাইত আমি কি পুট কৰিম এতিয়া s ৰ ঠাইত আমি h পুট কৰিম ইয়াত কিন্তু এটা কথা দেই here s is equals to minus h পুট কৰিব লাগিব কেলে minus h পুট কৰিলো সো ডিসপ্লেসমেন্টটো হৈছে এফালে কিন্তু ইনিশিয়াল ভেলোসিটি আছে আপওয়ার্ড ডাইরেকশনত here the displacement is in the opposite direction of initial velocity হেতু কাৰণে আমি কি কৰিব লাগিব হাইটৰ ভ্যালুটো এফালে ডিসপ্লেসমেন্টৰ মানে h equal to minus h লব লাগিব হাইটটো আমি মাইনাস নেগেটিভ লব লাগিব তো তোমালোক ইয়াত লিখি দিবা যে since the displacement ইয়াত কি কাৰণে হৈছে যে displacement is in the opposite direction of initial velocity opposite direction of initial velocity
At কি কলো যে negative sign is taken because the displacement is in the opposite direction of initial velocity. তেনেহলে ইয়াত ভ্যালু কিটা পুট কৰা ইয়াত তো ইয়াত যদি ইকুৱেশ্যন নম্বৰ এটো 1 বুলি দিলো ইকুৱেশ্যন নম্বৰ 1 ত ভ্যালু পুট কৰিলে কি ওলাব -h = ut u মানে ভ্যালু পুট কৰি যোৱা u মানে কিমান আছিল u means 19.6 t means 6 second plus half z means 9.8 minus 9.8 multiplied by 6 square all eto jodi simplify kora etu laboge tetia implies minus h equal to etu labo 6.711 okay minus etu 36 hoy jabo etu simplify korile labo tumaloko 4.671 okay এটো যদি মাইনাস কৰা মাইনাস কৰিলে লাভ তোমালোকৰ ভ্যালুটো লাভ গৈ 8.85 তো minus 58.8 minus minus cancel out তেনেহলে হাইটটো কিমান পাই যাব গৈ h equals to 58.8 meter the height of the tower is equals to 58.8 meter তো ইয়াত তোমালোকৰ মেইন কথাটো কি কি ইয়াত তোমালোকে ইম্পৰ্টেন্ট কোনটো পইণ্টত ভালকে ইম্পৰ্টেন্ট দিব লাগিব যে জি ভ্যালুটো কেতিয়া পজিটিভ লবা কেতিয়া নেগেটিভ লবা হেতু মন কৰিবা আৰু ইয়াত ডিসপ্লেসমেন্টৰ ডাইৰেকশনটো কনসাবা ইয়াত যে ডিসপ্লেসমেন্ট ইজ এ ভেক্টৰ কোৱান্টিটি তো তাৰ ডাইৰেকশনৰ ওপৰতো ডিপেন্ড কৰিব ডাইৰেকশন আৰু ম্যাগনিটিউড দুইটাই থাকিব তো ডিসপ্লেসমেন্টটো যদি অপোজিট ডাইৰেকশন অফ ইনিশিয়াল ভেলোসিটি হয় তেনেহলে ডিসপ্লেসমেন্টৰ ঠাইত কি লবা নেগেটিভ 8 - h লব লাগিব ঠিক আছে তো তেনেহলে আমি আজি কি কি শিকিলো ইন টুডেজ ক্লাস we have learned what is called free fall কাকো শিকিলো আৰু মোশন আন্ডাৰ গ্ৰেভিটি তিনটা ইকুৱেশ্যন আমি শিকিলো যে তিনটা ইকুৱেশ্যন কেনেকৈ লিখিব লাগিব মোশন আন্ডাৰ গ্ৰেভিটিত আমি হেতু বস্তু শিকিলো তাত আমি কি কৰিলো যে এয়াৰ ঠাইত আমি জি পুট কৰি দিলো আৰু জি টো কেতিয়া পজিটিভ লব লাগিব কেতিয়া নেগেটিভ লব লাগিব হেখিনি কথা শিকিলো আৰু ভেলোসিটি ইনিশিয়াল ভেলোসিটি ফাইনাল ভেলোসিটি কেতিয়া 0 হয় কেতিয়া নহয় হেখিনি কথা শিকিলো তো আজি ক্লাছৰ কাৰণে ইমানে হ'ব ওকে থ্যাংক ইউ